ৰাষ্ট্ৰসংঘৰ উন্নয়ন কাৰ্যসূচী শিক্ষা সূচাংক 2019 অনুসৰি শিক্ষাৰ ক্ষেত্ৰত বিশ্বৰ ভিতৰত চতুৰ্থ স্থানত থকা ফিনলেণ্ডৰ বিদ্যালয়ত চলিব কেৰেলাৰ শৈক্ষিক কাৰ্যসূচী লিটিল কাইটছ। নমস্কাৰ, মই হিৰণময়, আপুনি চাই আছে দ্য অপিনিয়ন। বিশ্বৰ অন্যতম উন্নত দেশ ফিনলেণ্ডে নিজৰ দেশৰ বিদ্যালয়সমূহত কেৰেলা চৰকাৰৰ লিটিল কাইটছৰ শৈক্ষিক কাৰ্যসূচী ৰূপায়ণ কৰিব। ফিনলেণ্ডৰ ৰাজধানী চহৰ হেলচিংকিত ফিনলেণ্ডৰ শিক্ষা বিভাগ আৰু কেৰেলাৰ পৰা যোৱা এটা উচ্চ পৰ্যায়ৰ প্ৰতিনিধি দলৰ মাজত অনুষ্ঠিত বৈঠকত এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। লিটিল কাইটছ কাৰ্যসূচীৰ বাবে কাইটে কাৰ্যকৰী সহায় আগবঢ়াব আৰু ইয়াক আগবঢ়াই নিয়াৰ বাবে এটা বিশেষ গোট গঠন কৰা হ'ব। উল্লেখযোগ্য যে ফিনলেণ্ডৰ শিক্ষা ব্যৱস্থা বিশ্বৰ অন্যতম উৎকৃষ্ট শিক্ষা ব্যৱস্থা হিচাপে জনাজাত। তেনে এক সময়ত কেৰেলাৰ এক শৈক্ষিক কাৰ্যসূচী গ্ৰহণ কৰিব বিচৰাটো আমাৰ দেশৰ বাবে এক উৎসাহজনক খবৰ। দেশখনৰ বিদ্যালয়সমূহত তথ্য প্ৰযুক্তি অৰ্থাৎ IT শিক্ষা বৃদ্ধি কৰা আৰু সম্পূৰ্ণ তথ্য যোগাযোগ প্ৰযুক্তি ITC সক্ষম শিক্ষা ব্যৱস্থাৰ দিশত আগুৱাই যোৱাৰ বাবে সাধাৰণ শিক্ষা বিভাগৰ অধীনত কেৰেলা চৰকাৰৰ দ্বাৰা স্থাপন কৰা এক কোম্পানী হৈছে কেৰেলা ইনফ্ৰাষ্ট্ৰাকচাৰ এণ্ড টেকন'লজি ফৰ এডুকেশ্যন, চমুকৈ কাইট। কোম্পানীটো 2017 চনত আৰম্ভ হৈছিল। 2001 চনত IT এট স্কুল নামৰ এক প্ৰকল্প কেৰেলা চৰকাৰে আৰম্ভ কৰিছিল আৰু পিছলৈ এই প্ৰকল্পক কেৰেলা চৰকাৰে এক সম্পূৰ্ণ কোম্পানীৰ ৰূপ দি কাইটৰ সৃষ্টি কৰিছিল। উল্লেখযোগ্য যে কাইটে ৰাজ্যখনৰ 4,752খন চৰকাৰী বিদ্যালয়ত অষ্টমৰ পৰা দ্বাদশ শ্ৰেণীৰ 44,705টা সাধাৰণ শ্ৰেণীকোঠা হাইটেক শ্ৰেণীকোঠালৈ ৰূপান্তৰিত কৰিছে। প্ৰাথমিক শ্ৰেণীত স্মাৰ্ট শ্ৰেণীকোঠা আৰু কম্পিউটাৰ লেবৰেটৰী গঢ়াৰ কাম ইতিমধ্যে শেষ হৈছে। ভাৰত আৰু বিশ্বৰ বহু প্ৰান্তত স্কুলীয়া ছাত্ৰ ছাত্ৰী, বিশেষকৈ অসুবিধাগ্ৰস্ত শিশুসকলক ক'ভিড মহামাৰীৰ ফলত আবদ্ধ হৈ পৰিছিল। কিন্তু কেৰেলা চৰকাৰে স্কুলীয়া ছাত্ৰ ছাত্ৰীসকলৰ কাষ চাপি সমগ্ৰ ৰাজ্যখনত স্থানীয় চৰকাৰে জনগোষ্ঠীসমূহৰ সহায় আৰু প্ৰচেষ্টাত তেওঁলোকৰ শৈক্ষিক ধাৰাবাহিকতা নিশ্চিত কৰিবলৈ সক্ষম হৈছিল। লিটিল কাইটছ হৈছে এক বিশেষ শৈক্ষিক কাৰ্যসূচী। ইয়াৰ উদ্যোগ তথ্য প্ৰযুক্তি IT ক্লাবৰ জৰিয়তে ৰাজ্যখনৰ 2000খনতকৈও অধিক বিদ্যালয়ৰ মুঠ 1,17,000 ছাত্ৰ ছাত্ৰীক সদস্য কৰা হৈছে। লিটিল কাইটছৰ সদস্যসকলক ইলেক্ট্ৰনিক্স, এনিমেচন, হাৰ্ডৱেৰ, চাইবাৰ ছেফটি, 3D মডেলিং, কৃত্ৰিম বুদ্ধিমত্তা আদি বিষয়ত প্ৰশিক্ষণ দিয়া হয়। এই বছৰ তেওঁলোকে শিশুসকলৰ বাবে চাইবাৰ সুৰক্ষা গঢ়ি তোলাৰ উদ্দেশ্যে 4,00,000ৰো অধিক অভিভাৱকক প্ৰশিক্ষণ দিছে। লিটিল কাইটছ ইউনিটৰ জৰিয়তে চলিত বৰ্ষত বিদ্যালয়সমূহত 9,000 ৰবটিক কিট প্ৰদান কৰিব। 2018 চনত মুখ্যমন্ত্ৰী পিনাৰায়ী বিজয়নে আৰম্ভ কৰিছিল লিটিল কাইটছ কাৰ্যসূচী। কাইটছৰ CEO কে আনভাৰ শাৰদৰ মতে এই কাৰ্যসূচীৰ জৰিয়তে বিভিন্ন ৰাজ্য আৰু দেশসমূহক বিনামূল্য আৰু মুক্ত উৎস ছফ্টৱেৰ ভিত্তিত ডিজিটেল শিক্ষাৰ ক্ষেত্ৰত সেৱা আগবঢ়াবলৈ কেৰেলা চৰকাৰ এই কোম্পানীয়ে প্ৰস্তুত কৰিছে। ধন্যবাদ। চাই থাকিব দ্য অপিনিয়ন।